আপুনি কেতিয়াবা প্ৰভু যীশুখ্ৰীষ্টৰ নাম শুনিছে নেকি জীৱনত কেতিয়াবা? অঁ, নাম শুনিছিলোঁ। হয়, এনে আপোনাক কোনোবাই কৈছিলে নেকি যীশুখ্ৰীষ্টৰ বিষয়ে? প্ৰভু যীশুখ্ৰীষ্টৰ নামটো উল্লেখ আছে, আমি তাত প্ৰভু যীশুখ্ৰীষ্টৰ নামটো পাওঁ। আৰু কোন প্ৰভু যীশুখ্ৰীষ্টনো কোন বুলি ক'লে, খ্ৰীষ্টিয়ান ধৰ্মৰ যিখন ধৰ্মশাস্ত্ৰ পবিত্ৰ বাইবেলত প্ৰভু যীশুখ্ৰীষ্টক ঈশ্বৰ বুলি কৈছে, কি কৈছে, ঈশ্বৰ বুলি কৈছে। তেওঁৰ বিষয়ে এনেধৰণে লিখা আছে যে তেওঁ আকাশমণ্ডল পৃথিৱীৰ সৃষ্টিকৰ্তা বুলি, ঠিক আছে, এনেকা লিখিছে পবিত্ৰ শাস্ত্ৰ বাইবেলৰ যিচয়া 45:5 এনেকে লিখা আছে যে আই এম দ্য লৰ্ড এণ্ড দেৰ ইজ নন এলছ, দেৰ ইজ ন' গড বিচাইড মি, I created you though thou has not know me, এনেকে বুলি কৈছে। তাক যদি অসমীয়াত আমি পঢ়ো তাৰ অৰ্থটো হৈছে যে মই ঈশ্বৰ বুলি কৈছে, মোৰ বাহিৰে দুচুৰা আৰু কোনো নাই বুলি কৈছে, মোক এৰি কোনো ঈশ্বৰেই নাই বুলি কৈছে, মইহে ঈশ্বৰ বুলি কৈছে, ঠিক আছে। কাৰণ ঈশ্বৰ জনা যিজনক আমি আৰাধনা কৰোঁ বা যিজনে গোটেই আকাশ পৃথিৱীখনক সৃষ্টি কৰিছে, সেই ঈশ্বৰ জনা এজনহে আছে। হয়, এহেজাৰজনো নাই বা এশজনো নাই বা চাৰিজনো নাই পাঁচজনো নাই, কেৱল এজনহে ঈশ্বৰ আছে, যিজনে আকাশমণ্ডল পৃথিৱীক সৃষ্টি কৰিছে। আৰু তেওঁক কোনো দেখা নাই, দেই, তেওঁক আজিলৈকে কোনো দেখা নাই। হয়, সেইকাৰণে নিৰাকাৰ। আৰু পবিত্ৰ বাইবেলত কৈছে যে ময়েই পৃথিৱী সৃষ্টি কৰিলোঁ আৰু তাত মনুষ্য সৃষ্টি কৰিলোঁ, ময়ে নিজ হাতেৰে আকাশমণ্ডল বিস্তাৰ কৰিলোঁ আৰু সকলো তৰাবোৰক দৃষ্টিগোচৰ হ'বলৈ মই আজ্ঞা দিলোঁ বুলি কৈছে। তাৰমানে আকাশ পৃথিৱী যিখনক আপুনি চকু তুলিলে আকাশখনক দেখা পায় সেইখন ঈশ্বৰে সৃষ্টি কৰা, ঠিক আছে। আকাশৰ ওপৰত যিবিলাক তৰা বা সূৰ্য চন্দ্ৰ আছে এই সকলোবিলাকক ঈশ্বৰে সৃষ্টি কৰা, গোটেই ইউনিভাৰ্চখন যিখনক আমি সৌৰমণ্ডল বুলি কওঁ সেইখনক ঈশ্বৰে সৃষ্টি কৰিছে। আৰু তেওঁ কৈছে যে ময়ে মনুষ্যকো সৃষ্টি কৰিলোঁ বুলি কৈছে, আৰু মনুষ্যক তেওঁ নিজ হাতেৰে ইয়াত সৃষ্টি কৰিলোঁ বুলি লিখা আছে, কৈছে মই মনুষ্যক সৃষ্টি কৰিলোঁ, মই নিজ হাতেৰে তেওঁবিলাকক সৃষ্টি কৰিলোঁ বুলি কৈছে, ঠিক আছে। আৰু আৰু কিয়নো মানুহক সৃষ্টি কৰিলে বুলি ক'লে, ইয়াত কৈছে কোনে পৃথিৱী সৃষ্টি কৰিলে আৰু গঠন কৰিলে, কৈছে কোনে তাক স্থাপন কৰিলে, কৈছে তেওঁ অনৰ্থকৰূপে সৃষ্টি কৰা নাই, যিজন ঈশ্বৰে তাক সৃষ্টি কৰিলে তেওঁ অনৰ্থকৰূপে সৃষ্টি কৰা নাই, কিন্তু বাসস্থানৰ বাবেহে তাক নিৰ্মাণ কৰিলে, কৈছে আকাশমণ্ডল সৃষ্টি কৰা সেই সত্য ঈশ্বৰজন, হ্যাঁ, যিজনক জিহুৱা বুলি কৈছে, জিহুৱা মানে প্ৰভু যীশুখ্ৰীষ্ট, যিজনে তাক সৃষ্টি কৰিলে, কৈছে ময়েই জিহুৱা, মোৰ কোনো সমকক্ষ নাই বুলি কৈছে, মোৰ সমান আৰু কোনো নাই বুলি কৈছে ন। তেওঁ কৈছে যে মোক আজিলৈকে কোনো দেখাও নাই, কৈছে, কাৰণ তেওঁ নিৰাকাৰ, ঈশ্বৰক কোনো দেখা নাই, আৰু সেইকাৰণে ঈশ্বৰক কোনো আঁকিবও নোৱাৰে বা বনাবও নোৱাৰে বা তেওঁক নিৰ্মাণ কৰিব নোৱাৰে, তেওঁক প্ৰতিমা সাজিব নোৱাৰে। কিন্তু জানেনে, সেই ঈশ্বৰজনে এটা বহুত দুখ লগা কথা বাইবেলত কৈছে, সেইটো এনেধৰণে লিখা আছে যে সকলোৱে পাপ কৰিলে আৰু সেই ঈশ্বৰজনৰ পৰা বঞ্চিত হ'ল বুলি কৈছে। কি কৈছে, সকলোৱে পাপ কৰিলে আৰু সেই পবিত্ৰ ঈশ্বৰজনৰ পৰা বঞ্চিত হ'ল। ইয়াত এনেধৰণে লিখা আছে, কাৰণ সকলোৱে পাপ কৰিলে আৰু ঈশ্বৰৰ মহিমাৰ পৰা বঞ্চিত হ'ল। আপুনি জানেনে, আপুনি আৰু এই পৃথিৱীত যিমানবিলাক মানুহ আছে, এই পৃথিৱীত যত মানুহ আছে, যি ধৰ্মাৱলম্বী মানুহেই নহওক কিয়, তেওঁ এতিয়া সেই ঈশ্বৰজনৰ পৰা বঞ্চিত হৈ আছে, কিয় জানেনে, কাৰণটো হৈছে পাপ। পবিত্ৰ শাস্ত্ৰ বাইবেলত কৈছে যে মানুহক ঈশ্বৰৰ পৰা পাপেহে বঞ্চিত কৰিব পাৰে বুলি কৈছে। আপোনাৰ আৰু মোৰ ঈশ্বৰৰ আজ্ঞা নামানাৰ কাৰণে, আমি ঈশ্বৰৰ আজ্ঞা নামানাৰ কাৰণে আমি ঈশ্বৰৰ বিৰুদ্ধে পাপ কৰিলোঁ আৰু ঈশ্বৰৰ পৰা আমি বঞ্চিত হ'লোঁ। পবিত্ৰ শাস্ত্ৰ বাইবেলত কৈছে যে মানুহে পাপ কৰাৰ যোগেদি ঈশ্বৰৰ শত্ৰু হ'ল বুলি কৈছে। এতিয়া তাত এটা বহুত ডাঙৰ প্ৰশ্ন আছে,
যদি আমি ঈশ্বৰৰ শত্ৰু হৈ আছো তেতিয়াহলে আমি মৃত্যু হোৱাৰ পাছত আমাৰ আত্মা কেনেকৈ বৈকুণ্ঠলৈ যাব, কেনেকৈ সেই ঈশ্বৰজনৰ ওচৰলৈ যাব? হয়নে বাৰু? আপুনি নিজে ভাবক, আপুনি যদি ঈশ্বৰৰ শত্ৰু হৈ আছে, আপোনাৰ মৃত্যু হোৱাৰ পাছত আপোনাৰ ফেমিলিয়ে বা আপোনাৰ পৰিয়ালৰ মানুহবিলাকে বা আপোনাৰ নিজৰ ল'ৰা ছোৱালীবিলাকে যদি ঘৰত দিহানাম গায় বা কীৰ্তন ভজন কৰে, আপোনাৰ আত্মা জানো সেই বৈকুণ্ঠত থকা সেই পবিত্ৰ ঈশ্বৰজনৰ ওচৰলৈ যাব পাৰিব? কেতিয়াও নোৱাৰে। গতিকে কেনেকৈ আমি সেই অনন্তকলীয়া ঈশ্বৰজনৰ ওচৰলৈ যাম, প্ৰশ্ন হ'ল ন? এইটো শাস্ত্ৰত কৈছে যে আমাক সেই পাপৰ পৰা, সেই পাপৰ পৰা মুকলাবৰ কাৰণে এই পৃথিৱীত থকা যিকোনো বস্তুৰ ক্ষমতা নাই বুলি কৈছে। আজি বহুত মানুহে ভাবি আছে যে আমি যদি আমি ভাল কৰ্ম কৰিম তেতিয়াহ'লে চাগে আমাৰ পাপবিলাক ক্ষমা হৈ যাব, বা আমি যদি ভালদৰে ভক্তিভাৱে ন ভক্তিৰে যদি জীৱন যাপন কৰোঁ বা আমি ভাল কৰ্ম কৰোঁ তেতিয়া চাগে আমাৰ পাপবিলাক ক্ষমা হৈ যাব, এনেকৈ মানুহবিলাকৰ থিংকিং, মানুহবিলাকে এনেকৈ চিন্তা কৰে, এনেকৈ ভাবে। কিন্তু পবিত্ৰ শাস্ত্ৰ বাইবেলত কৈছে কিয়নো পাপ গুচাবলৈ বতৰা আৰু ছাগলীৰ তেজৰ সাধ্য নাই, এই হেতুকে খ্ৰীষ্টে জগতত সোমোৱা কালত কয় তুমি বলিদান আৰু নৈবেদ্য লৈ ইচ্ছা নকৰিলা কিন্তু মোৰ বাবে শৰীৰ যুগুত কৰিলা। কৈছে ঈশ্বৰে মানৱ জাতিক পাপৰ পৰা মুকলাবৰ কাৰণে, মানৱ জাতিক পাপৰ পৰা মুক্তি দিবৰ কাৰণে তেওঁ নিজেই এটা শৰীৰ যুগুত কৰি ৰাখিছে বুলি কৈছে। আৰু সেই শৰীৰটোৱে হৈছে প্ৰভু যীশুখ্ৰীষ্ট, যিজনা আজিৰ পৰা প্ৰায় 2000 বছৰ আগতেই পৃথিৱীত আহিলে। আজিৰ পৰা প্ৰায় 2000 বছৰ আগত, 2022 বছৰ আগত প্ৰভু যীশুখ্ৰীষ্ট এই পৃথিৱীত জন্মগ্ৰহণ কৰিছিল। কুঁৱাৰী মৰিয়মৰ গৰ্ভত তেওঁ পবিত্ৰ আত্মাৰ দ্বাৰা প্ৰসৱ কৰিছিল বুলি কৈছে। কুঁৱাৰী মৰিয়ম যিজনী ছোৱালী সম্পূৰ্ণৰূপে পবিত্ৰ জীৱন যাপন কৰি আছিলে, ঈশ্বৰৰ ভক্তিত জীৱন যাপন কৰি আছিলে, ঈশ্বৰৰ ভক্তি কৰি আছিলে, পাপ জীৱন যাপনৰ পৰা তেওঁ সম্পূৰ্ণৰূপে আঁতৰত থাকিবলৈ চেষ্টা কৰি আছিলে, সেই কুঁৱাৰী মৰিয়মৰ ওপৰত ঈশ্বৰৰ কৃপা হ'ল বুলি কৈছে, ঈশ্বৰৰ দয়া হ'ল বুলি কৈছে, ঈশ্বৰৰ অনুগ্ৰহ হ'ল বুলি কৈছে। আৰু সেই কুঁৱাৰী মৰিয়মে পবিত্ৰ আত্মাৰ যোগেদি গৰ্ভধাৰণ কৰিলে আৰু এটি পুত্ৰ প্ৰসৱ কৰিলে যাৰ নাম যীশুখ্ৰীষ্ট ৰখা হ'ল। আৰু কৈছে সেই যীশুখ্ৰীষ্ট মানৱ জাতিৰ পাপৰ উদ্ধাৰৰ নিমিত্তে এই পৃথিৱীত আহি ক্ৰুচত হত হৈ তৃতীয় দিনা জীয়াই উঠিব বুলি আজিৰ পৰা এই কথাখিনি ভৱিষ্যৱাণী কৰা হৈছিলে। আৰু সেই ভৱিষ্যৱাণী কৰা মৰ্মেই প্ৰভু যীশুখ্ৰীষ্ট পৃথিৱীত জন্মগ্ৰহণ কৰিছিলে, ঠিক আছে? আৰু সেইকাৰণে পবিত্ৰ শাস্ত্ৰ বাইবেলত কৈছে, প্ৰথম কৰিন্থিয়া 15:3 কৈছে যে কিয়নো মই যি শিক্ষা পালোঁ তাৰে এই প্ৰধান শিক্ষা আপোনালোকক দিলোঁ যে ধৰ্মশাস্ত্ৰ অনুসাৰে খ্ৰীষ্ট যীশু আমাৰ পাপৰ কাৰণে মৰিল আৰু তেওঁক মৈদামত দিয়া হ'ল আৰু ধৰ্মশাস্ত্ৰ অনুসাৰে তৃতীয় দিনা পুনৰুত্থিত হ'ল বুলি কৈছে। গম পাইছেনে? ঈশ্বৰে যে আপোনাক আৰু মোক ইমানেই প্ৰেম কৰে, যদিও আমি তেওঁৰ শত্ৰুত হৈ আছো, যদিও আমি তেওঁৰ বিৰুদ্ধে পাপ কৰিছোঁ, যদিও আমি তেওঁৰ আজ্ঞাবিলাকক উলংঘন কৰিছোঁ, হ'লেও তেওঁ আমাক প্ৰেম কৰে আৰু আমাক পাপৰ পৰা উদ্ধাৰ কৰিবৰ নিমিত্তে তেওঁ নিজৰ একমাত্ৰ পুত্ৰ প্ৰভু যীশুখ্ৰীষ্টক ক্ৰুচত বলিদান দিলে, বলি উৎসৰ্গ কৰিলে আৰু তৃতীয় দিনা তেওঁক জীয়াই তোলালে যাতে আমি ঈশ্বৰৰ ধাৰ্মিকতা স্বৰূপ হওঁ। আৰু সেইকাৰণে বাইবেলত কৈছে যে যীশুখ্ৰীষ্ট যিজনে কেতিয়াও পাপ জনা নাছিলে তেওঁ আমাৰ পাপৰ নিমিত্তে ক্ৰুচত মৃত্যুবৰণ কৰিলে আৰু তৃতীয় দিনা জীয়াই উঠিলে। গতিকে যিজনে তেওঁত বিশ্বাস কৰিব বুলি কৈছে তেওঁ কেতিয়াও নষ্ট নহ'ব কিন্তু অনন্ত জীৱন পাব বুলি কৈছে। এনেধৰণে লিখা আছে তেওঁ আমাক খ্ৰীষ্টত ঈশ্বৰীয় ধাৰ্মিকতা স্বৰূপ হ'বলৈ পাপ নকৰা যীশুখ্ৰীষ্টকেই পাপী কৰি তেওঁকেই আমাৰ পাপৰ বাবে ক্ৰুচত বলিস্বৰূপে উৎসৰ্গ কৰিলে বুলি কৈছে। জানেনে বাইবেলত লিখা আছে যদি সেই
জগতৰ মানুহবিলাকে আপুনি আৰু মই যদি কেৱল প্ৰভু যীশুখ্ৰীষ্টৰ ওপৰত আমাৰ পাপৰ উদ্ধাৰৰ নিমিত্তে পাপৰ পৰিত্ৰাণৰ নিমিত্তে যদি বিশ্বাস কৰোঁ আৰু যীশুখ্ৰীষ্টৰ শৰণ লওঁ তেতিয়াহ'লে আমাৰ সমস্ত পাপ ক্ষমা হ'ব বুলি কৈছে আৰু আমি উদ্ধাৰ পাম পৰিত্ৰাণ পাম বুলি কৈছে আৰু ঈশ্বৰৰ অনুগ্ৰহ আৰু দয়া হ'ব বুলি কৈছে আমাৰ ওপৰত আৰু আমি যিদিনাখনে এই পৃথিৱী ত্যাগ কৰিম সেইদিনাখনেই আমি ঈশ্বৰৰ সৈতে থাকিবলৈ পাম তেখেতৰ সৈতে আমি তেখেতৰ সংগত থাকিবলৈ পাম বুলি কৈছে হয় গতিকে বাইবেলত সুন্দৰৰূপে এই কথাষাৰ লিপিবদ্ধ আছে আৰু লগতে এইষাৰো কৈছে যে আমি যীশুক বিশ্বাস কৰাম যি মুহূৰ্তত আমি বিশ্বাস কৰিম সেই মুহূৰ্ততে ঈশ্বৰে আমাক পবিত্ৰ আত্মাৰে পৰিপূৰ্ণ কৰিব আৰু আমাৰ অন্তৰত ঈশ্বৰীয় শান্তিৰে পৰিপূৰ্ণ কৰিব বুলি কৈছে গতিকে বাইদেউ আজি মই আপোনাক এটা অনুৰোধ কৰিম ইনভিটেশ্যন দিব বিচাৰিছো ন আপোনাক মই স্বাগতম জনাইছো প্ৰভু যীশুখ্ৰীষ্টক বিশ্বাস কৰক প্ৰভু যীশুখ্ৰীষ্টৰ ওপৰত আপোনাৰ সম্পূৰ্ণ ভৰসা ৰাখক আৰু প্ৰভু যীশুখ্ৰীষ্টৰ ওচৰত প্ৰাৰ্থনা কৰক যে হে প্ৰভু যীশু মোৰ সকলো পাপবিলাক আপুনি ক্ষমা কৰক মোৰ অতীতৰ পাপ বৰ্তমানৰ পাপ আৰু ভৱিষ্যতৰ পাপ যিবিলাক পাপ মই জানি শুনি আৰু অজানিতে কৰিলোঁ সেই ঈশ্বৰ প্ৰভু যীশু আপুনি মোৰ পাপৰ নিমিত্তে ক্ৰুচত হত হৈ তৃতীয় দিনা জীয়াই উঠিছিলে তাক মই বিশ্বাস কৰিছোঁ মোক ক্ষমা কৰক আৰু মোক আপোনাৰ তেজেৰে ধুই চফা কৰক আৰু মোৰ ভিতৰত পবিত্ৰ আত্মাৰে মোক পৰিপূৰ্ণ কৰক আৰু আপোনাৰ স্বৰ্গীয় শান্তিৰে পৰিপূৰ্ণ কৰক আৰু মোক সুস্থ কৰক বুলি যদি আপুনি প্ৰাৰ্থনা কৰে ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰিব ঠিক আছে আৰু